হেল্ল' মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি ভিডিঅ'টো এটা সৰু টপিকৰ ওপৰতে বনাম। যেহেতু আপোনালোকে চাগে থাম্বনেইল চাই গম পাইছে আজি ভিডিঅ'টো কি ওপৰত বনিব, তথাপিতো এবাৰ মই কৈ দিছোঁ। আজি ভিডিঅ'টোৰ মেইন টপিকটো হ'ল ইনষ্টাগ্ৰাম আজিকালি কোনে নচলায়? সকলোৱেতো চলায় ন। আমি ৰাতিপুৱা শুই উঠি কিছুমান দেখিছোঁ আৰু ৰাতিপুৱা শুই উঠি ইনষ্টাগ্ৰামটো চাই বা ৰাতি শুৱালৈকে ইনষ্টাগ্ৰামৰ লগত জড়িত থাকে। তেতিয়াহ'লে এই টপিকটো জনাটো দৰকাৰ হয়, ইয়াৰ বিষয়ে জনাটো অলপ দৰকাৰ বুলি ভাবিছোঁ মই। যে ইনষ্টাগ্ৰামটো আমি সকলোৱে চলাওঁ, যেতিয়া আমাৰ ইনষ্টাগ্ৰামত কিছুমানৰ মনত কিছুমান সন্দেহ থাকে যে মোৰ ইনষ্টাগ্ৰামত যিটো আদাৰ ডিভাইচত লগ ইন হৈছে নি বা কোনোবাই হেক কৰি থৈছে নি। যদি কোনোবাই আপোনাৰ ইনষ্টাগ্ৰাম আইডিটো হেক কৰি থৈছে বা লগ ইন কৰি থৈছে, সেই আইডিটো আপোনাৰ যোনটো লগ ইন কৰি থৈছে সেইটোতে আপুনি আপোনাৰ নিজৰ স্মাৰ্টফোনৰ পৰাই, আপোনাৰ হাতত যিটো স্মাৰ্টফোন আপোনাৰ যিহেতু ইনষ্টাগ্ৰাম আইডি লগ ইন হৈছে আপোনাৰ মোবাইলত, আপোনাৰ সেই মোবাইলৰ পৰাই লগ আউট কৰিব পাৰিব। কেনেকৈ পাৰিব জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ এটা কথা ক'বলৈ বিচাৰিছোঁ, যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এনেকুৱা ভিডিঅ' আগলৈ দি থাকিম। আৰু এতিয়া বৰ্তমান বেছিকৈ শ্বৰ্ট ভিডিঅ'হে বনাই আছিলোঁ, মই লং ভিডিঅ' বনাব টাইম পোৱা নাছিলোঁ। ঠিক আছে, এতিয়া পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লক। মই মোৰ ছেকেণ্ড আইডিটোত আহি গ'লোঁ। ইয়াতে মই দেখাই দিম, মই ফাৰ্ষ্ট আইডিটো কৰিয়ে থোৱা আছে অলৰেডি। প্ৰথমতে আমি যাব লাগিব, ওপৰত দিছে 3 লাইন, ওপৰত চাওক ভালকৈ চাওক, ওপৰত 2 বুলি অপশ্যন এটা ওলাই আছে, ন'টিফিকেশ্যন 2, 3 আফটাৰ ছেটিং এণ্ড প্ৰাইভেচিত যাব লাগিব। আহি গ'লোঁ। ইয়াৰ পৰা আপুনি যাব লাগিব একাউণ্ট চেণ্টাৰ। ইয়াৰ পৰা আৰম্ভ কৰিম মেইন প্ৰচেছটো। ইয়াৰ পৰা যাব লাগিব আমি এতিয়া পাছৱৰ্ড এণ্ড ছিকিউৰিটিত যাব লাগিব। তাৰপিছত আমি ইয়াত চাব লাগিব যে বেলেগ ডিভাইচত লগ ইন হৈ আছে নেকি আমাৰ আইডিটো। হুৱেৰ ইয়ৰ লগ ইনত যাব লাগিব, চেক কৰিব পাৰিব আপুনি কেনেকৈ বেলেগ ডিভাইচত লগ ইন হৈ আছে নেকি আইডিটো। তেতিয়াহ'লে ব'লক আমি হুৱেৰ ইয়ৰ লগ ইনত কৰি লওঁ। ইয়াত আপুনি দেখাব কেইবাটা আইডি দেখাব, যদি আপোনাৰ 2টা আইডি আছে 2টা আইডি দেখাব, 3টা আছে 3টা আইডি দেখাব। ইয়াত মোৰ মেইন আইডি এটা আছে নে এটা যদি চাই লৈছোঁ ব'লক। আহি গ'লোঁ। ইয়াত এতিয়া দেখাব আপোনাৰ কিমানটা ডিভাইচত আইডিটো লগ ইন হৈ আছে। মই এতিয়া 2টা ডিভাইচত লগ ইন হৈ আছে, সেইটো বাৰু মোৰে হয়, ৰিয়েলমি নাৰ্জো 30A। আপোনাৰ কোনটো ফোন কোনটো মোবাইলত লগ ইন হৈছে তাত দেখাই দিয়ে। যদি আপোনাৰ এইটো নহয়, আপোনাৰ যদি বেলেগ ডিভাইচত লগ ইন নাই কৰা, আপোনাৰ পৰা চিয়'ৰ, তেতিয়াহ'লে আপুনি ইয়াৰ পৰা ধুনীয়াকৈ লগ আউট কৰি দিব পাৰিব। আপুনি আপোনাৰ ফোনৰ পৰাই লগ আউট কৰিবলৈ ইয়াত আপোনাৰ সুধিছে যে আপোনাৰ হয়নে নহয়, তাৰ কাৰণে আপুনি ইয়াত যোনটো ট্ৰিক আছে সেইটো দি ল'ব, তাৰপিছত লগ আউটত টাচ কৰি দিব। ইজিলি আপোনাৰ লগ আউট হৈ যাব। এতিয়া আমি আৰু যদি নেক্সট টাইম কোনো হেক বা বেলেগ ডিভাইচত লগ ইন কৰিব নোৱাৰে, তাৰ কাৰণে আকৌ আমি যাব লাগিব সেই আগৰ দৰেই। ইয়াৰ পিছত আমি ইয়াত ছেকেণ্ড অপশ্যনটো 2 ফেক্টৰ অথেণ্টিকেশ্যন তাত যাব লাগিব। ঠিক আছে, তাৰপিছত আপোনাৰ যোনটো আইডিত কোনো হেক কৰিব নোৱাৰাকৈ অথেণ্টিকেশ্যন ভেৰিফাই কৰিব বিচাৰিছে ফোন নাম্বাৰৰ লগত, সেইটো আইডিত গৈ পেলাই আপুনি ইয়াত প্ৰথমতে দেখিব অথেণ্টিকেশ্যন এপ, সেইটো প্লে ষ্ট'ৰত পাই যাব। এপ এটা আছে, সেইটো এভেইলেবল আছে প্লে ষ্ট'ৰত বাৰু। সেই এপটোৰ দ্বাৰা আপোনাৰ এটা OTP যাব। ইয়াত মই মেছেজৰ দ্বাৰাই কৰিম, মইতো মেছেজৰ দ্বাৰা আগতো কৰিছিলোঁ, মেছেজত পটককৈ হয়। টেক্সট মেছেজত যাম, ইয়াত আপুনি নেক্সট কৰি দিব। মোৰ অলৰেডিটো হৈ আছে, সেইটো কাৰণে মোৰ নহ'ব পাৰে। টেক্সট মেছেজত যাম, তাৰপিছত আপোনাৰ মেছেজত আপোনাৰ যোনটো ফোন নাম্বাৰ ইনষ্টাগ্ৰাম আইডিত লগ ইন হৈ আছে, সেই ফোন নাম্বাৰত এটা OTP যাব। সেই OTPটো আপুনি ইয়াত ফিল কৰিব লাগিব, কপি কৰি আনি। তাৰপাছত আপোনাৰ ফিল কৰাৰ পিছত 4টা বা 5টা কোড দিব আপোনাক। সেই কোডকেইটা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি থ'ব লাগিব, নহ'লে আপুনি লিখি থ'ব পাৰে আপোনাৰ ইচ্ছা। তেতিয়া আপুনি যেতিয়া বেলেগ ডিভাইচত যদি আপুনি লগ ইন কৰিব বিচাৰে আপুনি নিজেও, তেতিয়া সেই কোডকেইটা আপোনাৰ দৰকাৰ হ'ব। সেই কোডকেইটা পাহৰি নাযাব, পিছত নহ'লে আপোনাৰ নিজৰ কাৰণে দিগদাৰ হ'ব পাৰে। ঠিক আছে, এইটো আছিলে প্ৰচেছটো। চ' তেতিয়াহ'লে আজি ভিডিঅ'টোত ইমানটোৱে আছিলে যে আপোনাৰ ইনষ্টাগ্ৰামটো কোনোবাই হেক কৰি থৈছে নি, তাৰ ওপৰত ইমানখনেই আছিলে। আৰু এই ছিষ্টেমটো এইটো কোনো ট্ৰিক নহয়, এইটো ছিষ্টেমেই হয়। এটা ইনষ্টাগ্ৰামে অলৰেডি এটা বনাই থৈছে, এইটো যাতে আপোনাৰ একাউণ্টটো আপোনাৰ যিটো আইডিটো সেইটো যাতে ছেফটিকৈ থাকক, তাৰ কাৰণে এইটো ইনষ্টাগ্ৰামে নিজে এটা দি থোৱা ছিষ্টেম হয়। ঠিক আছে, সেইটো কাৰণে এইটো ভিডিঅ'টো চাই পেলাই আপোনাৰ যদি ইনষ্টাগ্ৰামত যদি আপোনাৰ যদি এনেকুৱা হৈছে, যিসকলৰ হৈছিলে সেইকাৰণে কমেণ্ট কৰিব। আৰু যিসকলৰ নাই হোৱা তেতিয়াহ'লে আপোনালোকে এইটো 2 ফেক্টৰ অথেণ্টিকেশ্যনটো কৰি থ'ব, আৰু যাতে ইন ফিউচাৰ নহয়, কাৰণ আজিকালি এইটো বহুত হৈ আছে, বহুতৰে দেখিছোঁ এনেকৈ হেক হৈ যায়। আৰু
ভিডিঅ'টো মই ইমানতে ৰাখিছোঁ আৰু কিছুমানৰ যদি এনেকুৱা যদি প্ৰব্লেম বা কিবা যদি হৈ আছে মোৰ ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে মোৰ ইনষ্টাগ্ৰাম আইডিটো মই ডেছক্ৰিপশ্যনত দি দিম তাত গৈ পেলাই মোক কণ্টেক্ট কৰি ল'ব যদি কিবা বেলেগ আৰু সুধিবলগীয়া আছে তেতিয়াহ'লে আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় প্লিজ এটা লাইক কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব নিজৰ লগৰ সকলোলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অন কৰি দিব মই এনেকুৱা ভিডিঅ' বনাই থাকোঁ তেতিয়া প্ৰথমতে মোৰ ন'টিফিকেশ্যনটো আপোনাৰ ওচৰলৈ যাব যদি মই এনেকুৱা ভিডিঅ' আৰু আপলোড কৰোঁ তেতিয়া ন'টিফিকেশ্যন ফাৰ্ষ্ট টাইম আপোনাৰ ওচৰলৈ যাব সেইকাৰণে প্লিজ ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অন কৰি দিব আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ